Namaskar. Apni sabole aarambh korise Superfast Prime Time 100 Mukhi Panchal Prasmukhe. UPR prop Congress bahir korile AIUDF ok. Bodoruddin Azmol aur BJP re gopan puja pujer obhijog Congress aur jasto neta Joyram Rameshwar. Congress aur Bhavamurti blan koribole AIUDF BJP re log lagese. Azmol BJP mukhapatro hoar obhijog Rameshwar. Congress or Hote, AIUDF for Hona Pitikase, Raja Duitol or Buja Bujurkota Palko Bujipai, UPR Pro AIUDF for Pohiskar Kora Homet, Duita Dolo, Tiljok Montebo Montre Pijus, Hadorikar. NRC Donator Campaign Protik Hadaria, Tini Hazar Kutir Kalankari Hose, Keke Kwatko Odik Kalankari Hose, NRC Donator Babe Hankot, Ronjon Gogol Brute of Hijuk, NRC Kalankari Klu Hongbat Medal, APW or the Kovijit Hormar, Eofijuk. Joya Silor Bhatri Proloy Sil aru Swami NRC durnitite jorito obhijog Proloy Sil Arman Shekhar Madhya Pradeshore khongjog asil Abhijit Bhuyai America pura sahay korisil durnitit Ahomor Floor Milot Bhongagorot hoisil durnitir ei karbar NRC durnitire Madhya Pradeshor connection NRC durnitire America ru connection Armor Shekhar khoyte Madhya Pradeshot hajilai korisil gopon sukti sahay korisil NRC durnitir andatom player Proloy Sile গঠন নহয় পৃথক কমতাপুর রাজ্য হব পারে কোচ বিহার কেন্দ্রীয় শাসিত অঞ্চল 2024 এর লোকসভা নির্বাচনের পূর্বে সুরান্ত হওয়ার সম্ভাবনা কেন্দ্রীয় সরকারে কোচ বিহারক ঘোষণা করিব পারে কেন্দ্রীয় শাসিত অঞ্চল নিউজ 18 কোচ বিহার পিপলস অ্যাসোসিয়েশনের মুরব্বী অনন্ত মহারাজৰ এক্সক্লুসিভ সাক্ষাৎকারত এই মন্তব্য গ্রেটার কোচ বিহার পিপলস অ্যাসোসিয়েশনৰ মুরব্বী অনন্ত রায় মহারাজৰ মন্তব্যৰ পাছতে প্ৰতিক্ৰিয়া কেৱল কোচ বিহার নহয় গ্রেটার কোচ বিহার বা কমতাপুর রাজ্যৰ দাবী আক্ৰাসৰ আক্ৰাসৰ কেন্দ্ৰীয় সভাপতি নিমাই সন্ত্ৰ ৰায়ৰ এই প্ৰতিক্ৰিয়া গ্রেটার কোচ বিহার পিপলস অ্যাসোসিয়েশনৰ মুরব্বী অনন্ত রায় মহারাজৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা হৈছে কোচ বিহার নহয় কমতাপুর বা গ্রেটার কোচ বিহার ৰাজ্য গঠন হ'ব লাগে গোৱালপাৰা জিলা কোচ প্ৰতমকী সন্মিলনৰ কেন্দ্ৰীয় সভাপতি সুৰত চন্দ্ৰ ৰায়ে কৰিছে এনে মন্তব্য লক্ষীমপুৰৰ পাভ অভয়াৰণ্যত পুনৰ চলিল উচ্ছেদ অভিযান পুৱাৰে পৰা সশস্ত্ৰ বাহিনী লৈ বেদখল উচ্ছেদ আৰম্ভ কৰে আৰক্ষী প্ৰশাসনে মঙ্গলবাৰে প্ৰথম পৰ্যায়ত 229টা ঘৰ আৰু পুখুৰী উচ্ছেদ কৰাৰ পিছত আজিও আধাখনা অঞ্চলৰ পৰা আৰম্ভ হয় উচ্ছেদ কাৰ্য মুঠ 308টা বেদখলকাৰীৰ ঘৰৰ লগতে উচ্ছেদ কৰে খেতিমাটিও অবৈধভাৱে স্থাপন কৰা ঘৰৰ লগতে থকা বিদ্যালয় অংগনবাড়ী কেন্দ্ৰ ধৰ্মীয় অনুষ্ঠানতো উচ্ছেদ অভিযান মঙ্গলবাৰে মহঘলিৰ পৰা আৰম্ভ হোৱা উচ্ছেদ অভিযানত কেবাটাও ঘৰ খেতি উচ্ছেদ উচ্ছেদৰ পিছত পুনৰ পাভ সংৰক্ষিত বনাঞ্চলত প্ৰৱেশ কৰিলে আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি প্ৰশাসনৰ সকিয়নি 501 হেক্টৰ ভূমি বেদখল মুক্ত কৰাৰ লক্ষ্য প্ৰশাসনৰ আৰক্ষী CRPFৰ সমৰ সজ্জাৰে উচ্ছেদ অভিযান প্ৰশাসনৰ পাভ বনাঞ্চলত অব্যাহত থকা উচ্ছেদ স্থলীত প্ৰৱেশ কৰিবলৈ সাহস নহল ভাৰত চন্দ্ৰ নৰহৰ সোণাপুৰৰ পৰাই উভতিল ভাৰত চন্দ্ৰ নৰহ পাভ বেদখলকাৰীৰ পক্ষত মন্তব্য কৰিছিল ভাৰত চন্দ্ৰ নৰহে এই উচ্ছেদ অমানৱীয় বুলি কয় নৰহে পুৰিতপুৰৰ বুঢ়া সাপৰিত চলিব উচ্ছেদ এই কথা ঘোষণা কৰিছে বিধায়ক পদ্ম হাজৰিকাই জামুগুৰি হাতৰ জীয়া ভৰলি নদীৰ পাৰত নাবাৰ্ডৰ অধীনত নিৰ্মাণ কৰি উলিওৱা এটা পথৰ শুভ উদ্বোধন কৰি এই ঘোষণা কৰিছে সতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই বাঘ হাজৰিকা সম্পৰ্কত মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ প্ৰত্যাহ্বান অসমীয়া খেলঞ্জীয়া মুছলমানৰ অসমৰ ইতিহাসক তাচ্ছিল্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এয়া এক ৰাজনৈতিক অভিখণ্ডি বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মেহদি আলম বৰাই ফৰাইঘাটৰ যুদ্ধত বিৰলা শিল্পৰ ফুকনৰ সৈতে বাঘ হাজৰিকা নামৰ চৰিত্ৰ আছিল নে নাই নিশ্চিতকৈ ক'ব নোৱাৰি এই বিষয়ে অধিক অধ্যয়ন আৰু গৱেষণাৰ প্ৰয়োজন আছে বুলি মন্তব্য সদৌ তাও তাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক দিগন্ত তামুলীৰ বাঘ হাজৰিকা এতিয়া ৰাজনৈতিক খাদ্য বাঘ হাজৰিকা আছে নে নাই ইতিহাসবিদসকলৰ গ্ৰন্থ পঢ়িলেই জানিব পাৰি এয়া এক ৰাজনৈতিক অভিসন্ধি নিজৰ মুনাফা আদায়ৰ প্ৰক্ৰিয়া গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ উপদেষ্টা সহীৰ ভূঞাৰ প্ৰতিক্ৰিয়া অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত মুখ্যমন্ত্ৰীৰ পৰ্যালোচনা বৈঠক অসম আৰক্ষীৰ শীৰ্ষ বিষয়াৰ লগতে মহানগৰীৰ আৰক্ষীৰ বিষয়াসকলৰ সৈতে মিলিত হয় মুখ্যমন্ত্ৰীগৰাকী বৈঠকত আগন্তুক G20 বৈঠকৰ সুৰক্ষা ব্যৱস্থাৰ ওপৰতো পৰ্যালোচনা ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতিক লৈও বৈঠকত আলোচনা কৰা হয় মহানগৰীত অতি শীঘ্ৰে সংস্থাপন কৰা হ'ব 2000 CCTV চৰকাৰীভাৱে লগোৱা হ'ব এই CCTV 5জনতকৈ অধিক কৰ্মচাৰী থকা প্ৰতিষ্ঠানেও CCTV লগোৱাটো বাধ্যতামূলক CCTVৰ বাবে অতি শীঘ্ৰে নিবিদা মুকলি কৰি দিয়া হ'ব কেৱল অপৰাধ নিয়ন্ত্ৰণে নহয় নিৰ্দিষ্ট স্থানত যাবৰ নেপেলোৱা লোকো বন্দী হ'ব CCTVত সংবাদ মাধ্যমত এই মন্তব্য মন্ত্ৰী অশোক সিংহলৰ মহানগৰীৰ ষ্ট্ৰীট লাইটসমূহৰ ওপৰতো গুৰুত্ব প্ৰদান কৰিছে ৰাজ্য চৰকাৰে ষ্ট্ৰীট লাইট সংযোজনৰ বাবে 50ৰ পৰা 55 কোটি টকাৰ নিবিদা চৰকাৰে মুকলি কৰিব বুলি কলে মন্ত্ৰী অশোক সিংহলে চতুৰ্থ পৰ্যায়ৰ গণোৎসৱ অনুষ্ঠিত কৰা সম্পৰ্কত শিক্ষামন্ত্ৰী ডঃ ৰণোজ বেগো 18 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব প্ৰথম পৰ্যায়ৰ গণোৎসৱ একৰ পৰা 4 ফেব্ৰুৱাৰীলৈ হ'ব দ্বিতীয় পৰ্যায়ৰ গণোৎসৱ 15ৰ পৰা 18 ফেব্ৰুৱাৰীলৈ হ'ব তৃতীয় পৰ্যায়ৰ গণোৎসৱ
প্রথম শ্রেণীর পৰা নবম শ্রেণীলৈ হ'ব এই গুৰুৎসৱ গুৰুৎসৱত 42,74,881 গৰাকী ছাত্র-ছাত্রী অংশ ল'ব 44,525 খন বিদ্যালয়ত হ'ব গুৰুৎসৱ 18,097 গৰাকী শিক্ষক জড়িত হ'ব এই গুৰুৎসৱত গুৰুৎসৱৰ পৰা 10% নম্বৰ বছৰিকীয়া পৰীক্ষাত যোগ হ'ব অনুপস্থিত শিক্ষার্থীৰ সংখ্যা এবাৰ গুৰুৎসৱত ধৰা হ'ব নিজৰ বিদ্যালয়ত শিক্ষকে নিজে মূল্যায়ন কৰিব নোৱাৰিব বেলেগ বিদ্যালয়ৰ শিক্ষকে বেলেগ বিদ্যালয়ত মূল্যায়ন কৰিব লাগিব সিএমৰ পৰা আৰম্ভ কৰি সকলো আইএছ বিষয়াই গুৰুৎসৱত অংশ ল'ব গুৰুৎসৱৰ বাবে শিক্ষামন্ত্রী ডক্টৰ ব্ৰনুজ বেগুৱাই মুকলি কৰিলে পৰ্টেল ৰাজ্যৰ সকলো শিক্ষকৰ ডাটা অন্তৰ্ভুক্ত হৈ আছে পৰ্টেলখনত 599 গৰাকী শিক্ষকক ঠিকা ভিত্তিক হিচাপে লোৱা হ'ব এই সকলো শিক্ষকে খালী হৈ থকা পদসমূহত পাঠদান কৰিব অবসরপ্রাপ্ত শিক্ষকক লোৱা বিষয়ত অর্ডার অহা নাই বলে কলে ডক্টৰ ৰণুজ বেগুৱে 14খন বিদ্যালয়ত বিদ্যুৎ সংযোগ নাই সেই বিদ্যালয়সমূহত ব্যৱস্থা গ্ৰহণ কৰা হ'ব পূৰ্বৰ গুণোৎসৱৰ পিছত 980 কোটি টকা বিদ্যালয়ৰ উন্নয়নৰ বাবে ধাৰ্য কৰা হৈছে এইসমূহৰ কাম চলি আছে 1000 বিদ্যালয়ত 30 গৰাকী ছাত্ৰ-ছাত্ৰী নাই মাত্ৰ দুজন বা এজন শিক্ষকে চলাই আছে বিদ্যালয় এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও কলে শিক্ষামন্ত্ৰী গৰাকীয়ে দুবছৰলৈ নহয় এল পি আৰু ইউ পিৰ টেট পৰীক্ষা টেট উত্তীৰ্ণ প্ৰাৰ্থীক সুবিধা দিয়াৰ বাবে এই সিদ্ধান্ত এতিয়াৰ পৰাই অনুমতি দিয়া হ'ব চেণ্ট্ৰেল টেট উত্তীৰ্ণ প্ৰাৰ্থীক চেণ্ট্ৰেল টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে কৰিব পাৰিব আবেদন বামুৰী মৈদামস্থিত সেৱা আৰু কাউন্সিল কাৰ্যালয়ত আছুৰ সজাতি দল আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ শিক্ষান্ত পৰীক্ষাৰ অনুষ্ঠিত কৰা সন্দৰ্ভত আলোচনা কৰিবলৈ উপস্থিত হয় সজাতি দলটো এ পি চি চিয়ে নিযুক্তি দিলে 259টা ব্লকৰ সভাপতিক বৰাক উপত্যকাৰ তিনি জিলাৰ বাহিৰে বাকী সকলো জিলাৰ ব্লক কংগ্ৰেছৰ সভাপতিক নিযুক্তি দিয়া হয় সলনি হ'ব জিলা কমিটিৰ বিষয়ববীয়া লগতে সলনি হ'ব এ পি চি চিৰ বিষয়ববীয়া বুথ কমিটিৰ পৰা এ পি চি চিক শক্তিশালী কৰাৰ বাবে এই পদক্ষেপ ভাৰত বাংলা সীমান্তত চোৰাং গৰু জব্দ হৈছে বাংলাদেশলৈ চোৰাংকৈ সৰবৰাহ কৰিবলৈ লওঁতে ৰাইজে জব্দ কৰিছে 6টাকৈ গৰু ৰহাৰ খৰা গাঁৱত কামপুৰ আৰক্ষীৰ অভিযানত নকল টকা উদ্ধাৰ হৈছে আৰক্ষীয়ে জব্দ কৰিছে নকল টকা প্ৰস্তুত কৰা মেচিনো লখিমপুৰৰ আনাৰুল আলী নজৰুল ইছলাম আৰু চাহাবুদ্দিনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কোকৰাঝাৰৰ ফকিৰাগ্ৰাম বেছিমাৰীত মন্তাজ আলীক হত্যা মনাকোষাত ধৰ্মীয় সভা চলি থকাৰ সময়তে সংঘটিত হৈছে এইটো চাঞ্চল্যকৰ হত্যা হত্যাকাৰীৰ সন্ধান লাভ কৰা নাই আৰক্ষীয়ে বঙাইগাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ দীনেশ দাসৰ বাসগৃহত চোৰৰ লোটপাত পৰিয়ালটোৰ সকলো সদস্যই থিয়েটাৰ চাবলৈ যোৱাৰ সময়ত চোৰ সোমাই লুটি নিলে প্ৰায় 15 তোলা সোণৰ আ অলংকাৰ আৰু নগদ 3 লক্ষাধিক টকা ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথৰ ৰঙিয়াৰ তুলচীবাৰীত দুখন বাইকৰ মাজত মুখামুখি সংঘৰ্ষ ভয়ংকৰ এই পথ দুৰ্ঘটনাত থিতাতে নিহত সঞ্জু দাস আৰু ৰিমন বিশ্বাস নামৰ 2 বাইক আৰোহী গুৰুতৰভাৱে আহত এগৰাকী উত্তৰ গুৱাহাটীত ডাম্পাৰ চালকৰ দৌৰাত্মৰ অভিযোগ নিশা হলেই একাংশ ডাম্পাৰ চালকে সুৰাপান কৰি তীব্ৰ বেগত গাড়ী চলায় মঙলবাৰে নিশা তীব্ৰবেগে ডাম্পাৰৰ খুন্দাত নিহত টেম্পু চালক কাঞ্চা দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰে ডাম্পাৰ চালকে জাগিৰোডৰ জোনবিলত ভয়ংকৰ পথ দুৰ্ঘটনা জোনবিলৰ সমীপত লুটি খাই বাগৰি পৰে এখন বাহন জাগিৰোড অভিমুখী বাহনখনত আছিল কেইবাগৰাকীও শ্ৰমিক আহত শ্ৰমিকসকলক চিকিৎসালয়লৈ প্ৰেৰণ প্ৰাক্তন বিধায়ক হিতেশ বসুমতাৰীৰ ঘৰত অবৈধ মাৰণাস্ত্ৰ উদ্ধাৰ হোৱাৰ ঘটনাই উদ্বেগ প্ৰকাশ কৰিছে সাংসদ দবকুমাৰ ফলনীয়াই চৰকাৰৰ ভুল নীতিৰ বাবে পুনৰ অশান্ত হ'বলৈ গৈ আছে বিটিআৰত চলিছে পুনৰ পৃথক বড়োলেণ্ডৰ কুচকাৱাজ মুছলপুৰত প্ৰাক্তন বিধায়ক হিতেশ বসুমতাৰীক মুক্তিৰ দাবীত বি পি এফৰ ধৰ্ণা মুছলপুৰ জিলা বি পি এফে ৰূপায়ণ কৰিছে প্ৰতিবাদী কাৰ্যসূচীৰ প্ৰতিবাদত অংশ লৈছে হিতেশ বসুমতাৰীৰ পত্নীয়েও শম্ভু কৈৰীৰ হত্যাকাৰী ফাঁচীৰ দাবীত বজৰং দলৰ প্ৰতিবাদ কামৰূপ মহানগৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত সাব্যস্ত কৰিছে প্ৰতিবাদ কৰিমগঞ্জত সংঘটিত হত্যাকাণ্ডৰ উচিত তদন্তৰ দাবীত স্মাৰকপত্ৰ প্ৰদান এইবাৰ ড্ৰাগছ সৰবৰাহকাৰীৰ আন্দোলন কাৰাবন্দী হৈ থকা 122টা ড্ৰাগছ সৰবৰাহকাৰীয়ে কাৰাগাৰৰ ভিতৰতে অব্যাহত ৰাখিছে আমৰণ অনশন করিমগঞ্জ জিলা কারাগারের ভিতর কারাবন্দী হয়ে থাকা এইসকলে জামিনের দাবিত অব্যাহত রাখেছে প্রতিবাদ নুমলীগড়ের শোধনাগারের মুখ্য দ্বারত উত্তপ্ত পরিস্থিতি শোধনাগারত শিক্ষাবিদ হিসাবে কর্মরত হয়ে থাকা যুবকসকলে স্থায়ী নিযুক্তির দাবি প্রতিবাদর ফলত মুখ্য দ্বারত সৃষ্টি হয় বৃহৎ যানজটর হোজাই ঢলপুখুরী উন্নয়ন খণ্ড কার্যালয়ত আসনি রূপায়ণের নামত অনিয়মের অভিযোগ নন্দপুর পঞ্চায়েতত এম জি এন রগা আসনি রূপায়ণত দুর্নীতি সংঘটিত হওয়ার অভিযোগ মাজুলী যোৰহাট সংযোগী দলং নিৰ্মাণৰ কাম তীব্র গতিত কৰাৰ নিৰ্দেশ সাংসদ প্ৰদান বৰুৱাৰ নিৰ্মাণস্থলীত উপস্থিত হৈ সাংসদগৰাকীক ইউ পি ষ্টেট ব্ৰিজ কৰ্পৰেচনৰ বিষয়াৰ সৈতে মত বিনিময় কৰে ৰঙিয়াৰ পৰা বিদেশলৈ ৰপ্তানি হ'ব কোৰা জহা প্ৰথম অৱস্থাত প্ৰায় 200 মেট্ৰিক টন জহা চাউল ৰাছিয়া আৰু কানাডালৈ ৰপ্তানিৰ প্ৰস্তুতি কণিহাৰ উত্তৰণ কৃষি উৎপাদক কোম্পানী লিমিটেডৰ তৰফৰ পৰা কৰা হৈছে এই ৰপ্তানিৰ ব্যৱস্থা
দক্ষিণ কামৰূপৰ ত্ৰিলোচন তামুলিজিৰ খৰখৰি নৈৰ ওপৰত বাহৰ তেলেগৰে বিপদসংকুল যাতায়াত বহু বছৰ ধৰি এই পাইতে তলং নিৰ্মাণৰ দাবী জনাই আহিছে যদিও বিভাগীয় কৰ্তৃপক্ষৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উন্নত চিকিৎসাৰ বাবে হায়দৰাবাদলৈ লৈ যোৱা হয় বাহিবাদক দীপক শৰ্মাক আগতকৈ স্বাস্থ্যৰ অৱনতি ঘটিছে যদিও ঘটিছে দীপক শৰ্মাৰ তেওঁৰ স্বাস্থ্যৰ উন্নতিৰ বাবে চৰকাৰ আৰু সংবাদ মাধ্যমে আগবঢ়োৱা সহায়ৰ বাবে ধন্যবাদ জনাইছে জামগুৰি হাতত দুখন আসনৰ শুভ উদ্বোধন কৰা হৈছে দিলডঙা গাঁৱত জলজীৱন মিছনৰ অধীনৰ পানী যোগান আসনৰ শুভ উদ্বোধন কৰা হৈছে জিয়াপুৰলি দলঙৰ কাষৰ পৰা বজাৰ গাঁও সংযোগী পকী পথ চোৱাৰ শুভ উদ্বোধন কৰা হৈছে গাঁৱৰ নোম শিয়ৰি উঠা বনৰজাৰ গুজৰণি কাজিৰঙাৰ কহৰা বনাঞ্চল অধ্যক্ষীয়া পঠিয়া বাঘৰ এই গুজৰণিৰ দৃশ্য উপভোগ কৰিছে আৰু আকৰ্ষিত হৈছে পৰ্যটক বাঘৰ এই বিৰল দৃশ্য কেমেৰাত বন্দী কৰিছে এজন জিপচি চালকে কলিয়াপুৰত পুনৰ বনৰীয়া হাতীৰ উপদ্ৰৱ বৰুৱা চুক গাঁৱত তিনিটা পৰিয়ালৰ বাসগৃহ লণ্ডভণ্ড ঘৰৰ দেৱাল খিৰিকীৰে গ্ৰিল ভাঙি ধান খাই অনিষ্ট ভঁৰাল ঘৰ চাইকেল আদি অনিষ্ট কৰিছে বন্দহস্তীয়ে শক্তিপীঠ কামাখ্যাত শ্ৰীলংকা দলৰ অধিনায়ক দাসুন চানাকাৰ আশীষ গ্ৰহণ কটকটীয়া নিৰাপত্তা ব্যস্তনীৰ মাজেৰে মন্দিৰ দৰ্শন কৰিলে চানাকে বৰ্ষাপাৰাত অনুষ্ঠিত এদিনীয়া মেচত আকৰ্ষণীয় শতক অৰ্জন কৰিছিল অধিনায়কগৰাকীয়ে একশৰণ ভাগৱতী সমাজৰ সোণালী জয়ন্তী বৰ্ষ অধিৱেশন আৰু মহাপাল পালনামৰ আয়োজন কৰা হৈছে অহা 27 জানুৱাৰীৰ পৰা চাৰিদিনীয়াকৈ টিয়কত অনুষ্ঠিত হ'ব ৰাজ্যৰ অন্যতম ধৰ্মীয় সংগঠনটোৰ অধিৱেশন 29 জানুৱাৰীত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে নালাপাৰা সাহিত্য সংস্কৃতি সমাজৰ উদ্যোগত শিল্পী দিৱস উদযাপনৰ আয়োজন কৰা হৈছে জনেশ্বৰী মধ্য ইংৰাজী বিদ্যালয়ৰ সহযোগত এদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে শিল্পী দিৱস আৰু য'ত ছাত্ৰ ছাত্ৰীসকলে তাৰ মাজতে বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব ঠাণ্ডাৰ পৰা ৰক্ষা পৰাৰ উদ্দেশ্যৰে কৰ্কট ৰোগীক কম্বল বিতৰণ কৰা হৈছে মহানগৰীৰ 6 মাইলত অৱস্থিত দীপশিখা কৰ্কট ফাউণ্ডেশ্যনক কম্বলসমূহ যোগান ধৰিছে নিপকো ৰিটায়াৰ্ড এমপ্লয়িজ ৱেলফেয়াৰ সংস্থাই আমিনগাঁৱৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পদপথত বস্তাই বস্তাই বাদাম উত্তৰ প্ৰদেশৰ পৰা অহা একাংশই বাদাম বিক্ৰী কৰি পোহপাল দিছে পৰিয়াল বাদাম ক্ৰয় কৰি আনন্দতে এজন শ্ৰমিকে জুৰিলে ভুৱন বাদ্যকাৰৰ সেই জনপ্ৰিয় গীত কাঁচা বাদাম মংগলদৈৰ টেলিপাৰা অৰুণোদয় কেন্দ্ৰত সৌন্দৰ্য প্ৰতিযোগিতা অসমীয়া সাজপাৰ পৰিধান কৰি ৰেম্পত খোজ দিছে সুন্দৰী যুৱতীয়ে শিশু আৰু যুৱকেও অসমীয়া সাজপাৰক ৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলাই তোলাৰ বাবে চয়নিকা নাথৰ বিশেষ প্ৰচেষ্টা কাজিৰঙা কাঞ্চনজংঘা টাইকোৱাণ্ডো একাডেমীৰ বৃহৎ সাফল্য প্ৰতিযোগিতাত ৰাজ্যৰ 64 জনীয়া দলে যোগদান কৰি 16টা সোণ 14টা চিলভাৰ আৰু 12টা ব্ৰঞ্জৰ মেডেল লাভ কৰিবলৈ সক্ষম হৈছে দিল্লীত অনুষ্ঠিত হৈছিল এই আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতা উত্তৰ গুৱাহাটীত চতুৰ্থ বাৰ্ষিক মিষ্টাৰ অশ্বক্লান্ত স্প্ৰী 2023 প্ৰতিযোগিতা সম্পন্ন 2023 বৰ্ষৰ মিষ্টাৰ অশ্বক্লান্ত স্প্ৰী বডী বিল্ডিং চেম্পিয়নশ্বিপ খিতাপ অৰ্জন কৰিছে গুৱাহাটীৰ ৰাহুল শেখৰে সৰুসজাৰীৰ খেলপথাৰত সীমান্ত চেতনা মঞ্চৰ উদ্যোগত ক্ৰীড়া প্ৰতিযোগিতা 3 দিনীয়াকৈ অনুষ্ঠিত খেলত ৰাজ্যৰ 11খন জিলাৰ খেলুৱৈয়ে অংশ লৈছে সীমান্ত অঞ্চলত খেলপথাৰ নিৰ্মাণ কৰি খেলুৱৈক পৰ্যাপ্ত সুবিধা প্ৰদান কৰিবলৈ অনুৰোধ জনাইছে বোকাখাতৰ বিভিন্ন স্থানত ভোগালী বিহু পালনৰ ব্যাপক প্ৰস্তুতি কলাখোৱা গাঁৱত ঐতিহাসিক ৰংঘৰৰ আৰ্হিত ভেলাঘৰ নিৰ্মাণ কৰা হৈছে ভেলাঘৰৰ কাষতে চহা কৃষকৰ ঘৰৰ অনুৰূপ আন এটা ভেলাঘৰ নিৰ্মাণ কৰা হৈছে দৰ্গৰ উত্তৰ বালিপোটাৰ এটা পুখুৰীত ৰৌ চিতল ভকুৱা মিৰিকা মাছেৰে পালন কৰিব উৰুকা নিশা তৃপ্তিৰে এসাজ ওদালগুৰি জিলাৰ লগতে গুৱাহাটী বজাৰলৈ মাছ যোগান ধৰিবলৈ সাজু হৈছে অঞ্চলবাসী ডিব্ৰুগড়ৰ টিংখাং লেঙেৰি গৰুহৰা গাঁৱত বিহু পালনৰ ব্যাপক প্ৰস্তুতি লালকিল্লা আৰ্হিত আটক ধুনীয়াকৈ ভেলাঘৰ নিৰ্মাণ কৰা হৈছে ভেলাঘৰৰ কাষতে বাঁহ আৰু নৰাৰে নিৰ্মাণ কৰা হৈছে শৰাই নিৰ্মাণ কৰিছে সুউচ্চ মেজু তীৰ্থনগৰী হাজোৰ ৰামদিয়াৰ এঠাদৈ আছে সুকীয়া সোৱাদ ভোগালী বিহুত এঠাদৈ ক্ৰীম যোগান ধৰিবৰ বাবে সাজু হৈছে ৰামদিয়াবাসী ৰামদিয়াৰ মহ পালকসকলে এতিয়া প্ৰস্তুত কৰিছে মহৰ দৈ গোৱালপাৰাৰ কৃষ্ণাইৰ পশ্চিম দাইৰং গাঁৱত ভোগালী বিহু পালনৰ ব্যাপক প্ৰস্তুতি গাঁৱৰ পুৰুষ মহিলা যুৱক যুৱতী ব্যস্ত মেজি আৰু ভেলাঘৰ নিৰ্মাণত কামৰ মাজতে ৰাভা যুৱতীয়ে জাতীয় সাজ পৰিধান কৰি আনন্দত নৃত্য গীতেৰে মুখৰিত কৰি তোলে পৰিৱেশ শোণিতপুৰৰ মিছামাৰীত ভোগালী বিহু পালনৰ ব্যাপক প্ৰস্তুতি গাঁৱৰ জীয়াৰী বোৱাৰী ব্যস্ত পিঠাল আৰু সান্দহ প্ৰস্তুত কৰাত মহিলাসকল একগোট হৈ সমূহীয়াকৈ ঢেঁকী খাদত খুন্দিছে চিৰা পিঠা সান্দহ গহপুৰৰ বৰাচুকত হেলিকপ্টাৰ নিৰ্মাণত ব্যস্ত হৈছে সকলো উৰুকাৰ নিশা হাঁহে মাহে এসাজ খোৱাৰ লগতে তৃপ্তিৰে এনেধৰণে তেওঁলোকে হেলিকপ্টাৰ নিৰ্মাণ কৰি আনন্দত মতলি অহা দেখিবলৈ পোৱা গ'ল নলবাৰীৰ বালিৰ যুৱকসকলে কলকাতাৰ বিশ্বপ্ৰসিদ্ধ হাওৰা ব্ৰিজৰ আৰ্হিত নিৰ্মাণ কৰিছে ভেলাঘৰ আকৰ্ষণীয় ভেলাঘৰটোৱে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে বৰমাৰ নাথকুছিত ভোগালী বিহুৰ ব্যাপক প্ৰস্তুতি বালা চৌধুৰী যুৱাৰ শ্যামৰাই নামঘৰ প্ৰাংগণত গাঁওখনৰ ডেকা যুৱকসকলে ৰংঘৰৰ আৰ্হিত সাজি উলিয়াইছে মেজিঘৰ কামপুৰৰ মাধৱকন্দলী ক্ষেত্ৰত 5 দিনীয়া কাৰ্যসূচীৰে ভোগালী উৎসৱ পালনৰ প্ৰস্তুতি 14ৰ পৰা 18 জানুৱাৰীলৈ পালন কৰিবলগীয়া ভোগালী উৎসৱত গ্ৰন্থমেলা বাণিজ্য মেলা আনন্দ মেলাৰ লগতে সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰা হৈছে মাজুলীৰ নিকিনিখোৱা গাঁৱত মাজুলী যোৰহাট সংযোগী দলঙৰ আৰ্হিত ভেলাঘৰ নিৰ্মাণ কৰা হৈছে উৰুকাৰ নিশা ভেলাঘৰৰ আৰ্হিত নিৰ্মাণ কৰা দলং উদ্বোধন কৰিব বিধায়ক ভুৱন গামে দবকাৰ মদাৰতলীত ভোগালী মেলাৰ ব্যাপক আয়োজন অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ সৌজন্যত আৰু শংকৰ আজান মহাসংঘৰ উদ্যোগত দবকাৰ মদাৰতলী মহিলা বজাৰত 3 দিনীয়াকৈ ভোগালী মেলাৰ আয়োজন কৰা হৈছে
গোলাঘাটৰ কমৰবন্ধা গোহাইগাঁৱত ভোগালী বিহুৰ ব্যাপক প্ৰস্তুতি গাঁওখনৰ মহিলাসকলে একলগ হৈ পিঠাপনা বনোৱাত ব্যস্ত হৈ পৰিছে লগতে ডেকাসকলো ব্যস্ত হৈ পৰিছে হেপাহৰ প্ৰতিযোগিতামূলক ভেলাঘৰ নিৰ্মাণত পঞ্জাব ফতেহগড় সাহাবত উপস্থিত কংগ্ৰেছৰ ভাৰত জৰো যাত্ৰা বৰত পঞ্জাবী পাগুৰি মাৰি সাংসদ ৰাহুল গান্ধীয়ে অংশ লৈছে এই পদযাত্ৰাত কংগ্ৰেছৰ এই পদযাত্ৰাত শতাধিক লোকেও অংশগ্ৰহণ কৰিছে আগৰতলাৰ চিকিৎসা মহাবিদ্যালয় ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী মানিক শাহা চৰকাৰী চিকিৎসালয়খনৰ পৰিৱেশ পৰিস্থিতি বুজ ল'ব বাবে হঠাৎ ছাডেন ভিজিট ৰাজ্যখনৰ মুখ্যমন্ত্ৰীগৰাকীৰ আসানসোলস্থিত এটা কুৰিয়াৰ ছাৰ্ভিছত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ লুটপাট কুৰিয়াৰ ছাৰ্ভিছটোত মুখত মাস্ক পৰিধান কৰি অস্ত্ৰধাৰী দুৰ্বৃত্তই ধন লুট কৰি নিয়াৰ দৃশ্যবন্দী হৈছে চিচিটিভিত ৰাজধানী দিল্লীত শীতৰ প্ৰকোপ বৃদ্ধি প্ৰচণ্ড শীত আৰু ঘন কুঁৱলীৰ বাবে দিল্লীৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত কেইবাখনো বিমান চলাচলত বিলম্ব হাৰাশাস্তিৰ সন্মুখীন হৈছে যাত্ৰী আজি চেন্নাইত মুক্তি লাভ কৰিছে দুখন দাক্ষিণাত্যৰ ছবি অভিনেতা বিজয়ৰ ছবি ৱাৰিছো আৰু আনজন অভিনেতা অজিথৰ থুনিভোৰ নামৰ ছবি দুখনৰ মুক্তি লাভ কৰাত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে ছবিগৃহত গোল্ডেন গ্লোব বঁটা লাভ কৰাৰ পিছতে জনপ্ৰিয় অভিনেতা অভিনেত্ৰীসকলে কেমেৰাৰ আগত দিছে প'জ অভিনেতা মিচেলিঅ' জেৰেমি এলেন হোৱাইট এঞ্জেলা বেছেট আৰু কে হুইক ৱানে গোল্ডেন গ্লোবছৰ বঁটালৈ দিয়ে এই প'জ 80 সংখ্যক গোল্ডেন গ্লোব বঁটা প্ৰদান অনুষ্ঠানৰ পূৰ্বে ৰেড কাৰ্পেটত ভৰি দিয়া বিশ্বৰ ভিন্ন প্ৰান্তৰ ছবি জগতৰ তাৰকা শিল্পীয়ে এই অনুষ্ঠানত ভিন্ন শিতানত মনোনীত লাভ কৰা চিলেব্ৰিটিসকলে সুন্দৰ সুন্দৰ সাজত দেখিবলৈ পোৱা গ'ল তেওঁলোকক 80 সংখ্যক গোল্ডেন গ্লোব বঁটাত অনা ইংৰাজী শ্ৰেষ্ঠ ছবিৰ শাখাত মনোনয়ন লাভ কৰিছে ট্ৰিপুলাৰে দুটা দশকৰো অধিক সময়ৰ ভিতৰত ছালাম বম্বেৰ পিছত গোল্ডেন গ্লোবছৰ বাবে মনোনীত হোৱা প্ৰথমখন ভাৰতীয় ছবি আৰ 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 এছ এছ ৰাজামৌলীৰ জনপ্ৰিয় ছবি আৰ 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 গীতলৈ সন্মান নাটুনাটু শীৰ্ষক গীতৰ বাবে শ্ৰেষ্ঠ গীতৰ শাখাত প্ৰথমবাৰৰ বাবে গোল্ডেন গ্লোব বঁটা লাভ কৰিছে ছবিখনে মঞ্চতে সন্মান গ্ৰহণ কৰাৰ সময়ত আৱেগিক হৈ পৰে গীতটোৰ সুৰকাৰ এম এম কিৰামণিয়ে ব্ৰিটিছ একাডেমি ফিল্ম এৱাৰ্ডছৰ লিষ্টতো অনা ইংৰাজী শ্ৰেষ্ঠ ছবি শাখাত অন্তৰ্ভুক্ত হৈছিল আৰ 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 আৰু 19 জানুৱাৰীত বাফটাৰ মনোনয়ন ঘোষণা আৰু 19 ফেব্ৰুৱাৰীত বঁটা প্ৰদান অনুষ্ঠান শেহতীয়াকৈ এছ এছ ৰাজামৌলীয়ে আৰ আৰ আৰৰ বাবে নিউয়ৰ্ক ফিল্ম ক্ৰিটিকছ চাৰ্কলতো শ্ৰেষ্ঠ পৰিচালকৰ বঁটা লাভ কৰিছে সমগ্ৰ বিশ্বতে এই ছবিখনে লাভ কৰিছে জনপ্ৰিয়তা গোল্ডেন গ্লোব শ্ৰেষ্ঠ অভিনেতাৰ সন্মান কলিন ফেৰেললৈ মিউজিকেল আৰু হাস্যৰসিক ছবি দ্য বানচেছ অৱ ইনিচেৰিংখনৰ বাবে শ্ৰেষ্ঠ অভিনেতাৰ সন্মান লাভ কৰিছে কলিন ফেৰেলে শ্ৰেষ্ঠ অভিনেত্ৰীৰূপে গোল্ডেন গ্লোবৰ বঁটা লাভ কৰিছে মিচেল য়োহে কমেডি আৰু ড্ৰামাৰে ভৰপূৰ এভৰিথিং এভৰিৱেৰ অল এট ৱান্স নামৰ ছবিখনত কৰা অভিনয়ৰ বাবে মিচেল য়োহে প্ৰথমবাৰৰ বাবে বঁটা লাভ কৰিছে গোল্ডেন গ্লোব শ্ৰেষ্ঠ ড্ৰামাৰ সন্মান ষ্টিভেন স্পিলবাৰ্গলৈ দ্য ফেবলমেন্স নামৰ নাটকখনৰ বাবে এই সন্মান লাভ কৰিছে ষ্টিভেন স্পিলবাৰ্গে গোল্ডেন গ্লোবত শ্ৰেষ্ঠ সহযোগী অভিনেতাৰ সন্মান লাভ কৰিছে কে হুইক ৱানে এভৰিথিং এভৰিৱেৰ অল এট ৱান্স নামৰ ছবিখনৰ বাবে শ্ৰেষ্ঠ সহযোগী অভিনেতাৰ সন্মান লাভ কৰিছে অভিনেতাগৰাকীয়ে শ্ৰেষ্ঠ অভিনেতাৰ সন্মান অষ্টিন বাটলাৰলৈ বেভাৰলি হিলছৰ বেভাৰলি হিলটনত অনুষ্ঠিত 80 সংখ্যক গোল্ডেন গ্লোব এলিভিছ নামৰ ছবিখনত অভিনয় কৰাৰ বাবে এই সন্মান প্ৰদান কৰা হৈছে অভিনেতাগৰাকীক মেক্সিকোত অনুষ্ঠিত উত্তৰ আমেৰিকাৰ নেতা সন্মিলনত আমেৰিকাৰ ৰাষ্ট্ৰপতি বাইডেন আৰু কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডোৰ অংশগ্ৰহণ এই সন্মিলনৰ পাছতে দুয়ো দেশৰ ৰাষ্ট্ৰপ্ৰধান মিলিত হয় এক বৈঠকত খাৰ্কিভত উপস্থিত জাৰ্মানীৰ বৈদেশিক মন্ত্ৰী বেয়াৰবক জাৰ্মানীৰ বৈদেশিক মন্ত্ৰী এনালেনা বেয়াৰবকক ইউক্ৰেইনৰ বৈদেশিক মন্ত্ৰী ডিমাইট্ৰ কুলেবাৰ সৈতে ৰেলযোগে উপস্থিত হয় চহৰখনত জাৰ্মানীৰ বিদেশ মন্ত্ৰীৰ খাৰ্কিভ ভ্ৰমণৰ পিছতে আক্ৰমণ পুটিন বাহিনীৰ ৰাছিয়াৰ আক্ৰমণত জ্বলি উঠিছে খাৰ্কিভ ইউক্ৰেইনৰ বিদেশ মন্ত্ৰীক লগত লৈ খাৰ্কিভত উপস্থিত হয় জাৰ্মানীৰ বিদেশ মন্ত্ৰীগৰাকী তাৰ পাছতে ৰাছিয়াই খাৰ্কিভত কৰে বোমাবৰ্ষণ বলিভিয়াত বিৰোধী নেতা কামাছোৰ মুক্তিৰ দাবীত উত্তাল প্ৰতিবাদ সন্ত্ৰাসবাদৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা ছাণ্টা ক্ৰুজৰ গভৰ্ণৰ লুইছ ফাৰ্ণাণ্ডো কামাছোৰ মুক্তিৰ দাবীত প্ৰতিবাদকাৰীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ প্ৰচণ্ড বৰষুণৰ পিছত কেলিফৰ্নিয়াৰ চহৰসমূহত বৃদ্ধি পাইছে বানৰ প্ৰকোপ শেহতীয়াকৈ কেলিফৰ্নিয়া চহৰত হোৱা ধুমুহা আৰু বৰষুণৰ বাবে শতাধিক ঘৰ বুৰ গৈছে পানীৰ তলত কেলিফৰ্নিয়াৰ মণ্টেচিটোত বানৰ প্ৰকোপ বৃদ্ধি পাইছে বিধ্বংসী বানৰ কবলত পৰি এতিয়ালৈকে 14 গৰাকী লোকৰ মৃত্যু হৈছে বানত ডুব যোৱা মণ্টেচিটো অঞ্চলত এতিয়া জলশূন্য পৰিণত হোৱা দেখিবলৈ পোৱা গৈছে কেলিফৰ্নিয়াৰ বানত বুৰ গ'ল ব্ৰিটেইনৰ ৰাজকুমাৰী হেৰীৰ পত্নী মেঘান মাৰ্কলৰ ঘৰ কেলিফৰ্নিয়াৰ মণ্টেচিটো চহৰত অৱস্থিত মেঘান মাৰ্কলৰ ঘৰটো কেলিফৰ্নিয়াৰ ছাণ্টাক্ৰুজ পৰ্বতমালাত প্ৰবল খহনীয়া প্ৰচণ্ড ধুমুহা বৰষুণৰ ফলত ছাণ্টাক্ৰুজ পৰ্বতমালাত সৃষ্টি হোৱা খহনীয়াৰ বাবে বন্ধ হৈ পৰিছে কেইবাটাও ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাক্তন ৰাষ্ট্ৰপতি বলছন আৰু সমৰ্থকে ব্ৰাজিলৰ উচ্চতম ন্যায়ালয়ৰ ভৱন ভাঙি পেলোৱাৰ পাছতে আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত দুদিন পূৰ্বে চৰকাৰী অট্টালিকাসমূহতো বলছন আৰু হাজাৰ হাজাৰ সমৰ্থকে বিস্তৰ ক্ষতিসাধন কৰিছিল বেনিনত বিখ্যাত ভুডু উৎসৱৰ আয়োজন বেনিনত প্ৰতি বছৰে স্থানীয় লোকসকলে প্ৰাকৃতিক আত্মাক পূজা কৰা আৰু নিজৰ পূৰ্বপুৰুষক শ্ৰদ্ধা জনোৱাৰ লগতে থলুৱা ধৰ্ম ভুডু নামৰ দেৱতাগৰাকীক শ্ৰদ্ধাঞ্জলি জনাই এই উৎসৱ পালন কৰে কলম্বিয়াত বেলুন গ্ল'ছৰ আয়োজন
এই অভিনব অনুষ্ঠানটিত আর্জেন্টিনার ফুটবলার মেসির জার্সি আৰু ৰং বিৰঙে চৰাই জীৱজন্তু আকৃতিৰ বেলুন পোহৰাই এই অনুষ্ঠানত প্ৰদৰ্শন কৰা হয় আৰু নৰৱেত অনুষ্ঠিত হয় সান্তা প্ৰতিযোগিতা নৰৱেৰ সাভালেনত অনুষ্ঠিত হয় আন্তঃৰাষ্ট্ৰীয় সান্তা ক্লজ স্কেটিং গেমছ সান্তা ক্লজৰ সাজ পৰিধান কৰি বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা অহা প্ৰতিযোগীসকলে অংশ লয় স্কেটিং প্ৰতিযোগিতাত আৰু এয়া আছিল আজিৰ ছুপাৰফাষ্ট প্ৰাইম টাইম 100 বিদায় লৈছো মই কৃপাঞ্জলে নমস্কাৰ